অসম শিল্প আৰু শিল্পীৰ দেশ। অসমত শিল্পীৰ অভাৱ নাই। শেহতীয়াভাৱে আজি কেইবছৰমান ধৰি অসমীয়া শিশু শিল্পীসকলে ৰাষ্ট্ৰীয় পৰ্যায়ত যিটো নাম কমাই আছে আমি অসমীয়া হিচাপে গৌৰৱ অনুভৱ কৰোঁ। তেনেকুৱা অজস্ৰ শিল্পীৰ ভিতৰত থাকোঁতে মনলৈ অহা নাম এটা মাসুম নাৰ্জাৰী। চাওকচোন নামটো কিমান ধুনীয়া, নামটো যিমান ধুনীয়া তো ট্ৰান্সফৰ্মবিলাক সিমানে ধুনীয়া। চেপ্টাৰ টুত মাসুমক আৱিষ্কাৰ কৰিছিলোঁ যেতিয়া গম পালোঁ যে মাসুম অসমৰ ছোৱালী। লগে লগে তেতিয়াৰে পৰা কি মাসুমৰ তাকৰা ফেন হৈ গ'লোঁ আৰু মাসুমক এইকাৰণে মনত ৰৈ গ'ল, মাসুমৰ এটা বিশেষ ষ্টেপ, সেই ষ্টেপটো এতিয়া সমগ্ৰ ভাৰতবৰ্ষত সমাদৃত। বিচাৰকসকলে কৈছিলে যে তোমাৰ যিটো ষ্টেপ সেইটো হ'ল মাসুম ষ্টেপ। চাওকচোন অসমৰ এগৰাকী কণমানি ডান্সাৰৰ ষ্টেপ এটা আজি সমাদৃত হ'ল। গতিকে সেই যে মাসুম চেপ্টাৰ টুত চাইছিলোঁ, সেই চেপ্টাৰ টুত চোৱা মাসুম আজি ডাঙৰ হ'ল। মই ইমান ভাল লাগিল ইনষ্টাগ্ৰামত যেতিয়া ভিডিঅ'বিলাক চাওঁ, তেওঁৰ ইউটিউবৰ ভিডিঅ'বিলাক, বিশেষকৈ মিউজিকেল ভিডিঅ'বিলাক চাই ভাবিছোঁ যে মাসুম কণমানি মাসুম আজি কিশোৰী হ'ল। মই মাসুমক এইকাৰণে ধন্যবাদ দিছোঁ, বহু শিশু শিল্পীয়ে এটা সময়ত হেৰাই যায়, তেওঁৰ চৰ্চা কমি যায় বিভিন্ন কাৰণত, কিন্তু মাসুমে সেই চৰ্চাটো আজিও অব্যাহত ৰাখিছে। কিন্তু মনৰ কিছুমান ভোক থাকে নহয় যে মাসুমক ৰাষ্ট্ৰীয় পৰ্যায়ৰ ডাঙৰ ডাঙৰ প্লেটফৰ্মবিলাকত আকৌ চাব বিচাৰোঁ। এইকাৰণে চাব বিচাৰোঁ সেই শিশুকালৰ মাসুম এতিয়া কিমান নিজকে ডেভেলপ কৰিলে। এইখিনি কথা মই জানিছোঁ যে মাসুম বহুত ডেভেলপ কৰিছে নিজক, কিন্তু সমগ্ৰ ভাৰতবৰ্ষত মাসুম আকৌ দ্বিতীয়বাৰৰ কাৰণে উজ্বলি উঠাটো মই বিচাৰিছোঁ। গতিকে মাসুমৰ যিটো শিল্পী সত্তাৰ যিটো উত্তৰোত্তৰ মই কামনা কৰিছোঁ যে মাসুম তুমি আগুৱাই যোৱা। আৰু আপোনালোকে চাবচোন মাসুমৰ বিভিন্ন ডান্স ফৰ্মবোৰ, আপোনালোকে চেপ্টাৰটোৰ সেই ডান্স ফৰ্মবিলাকো ইউটিউবত পাব, আৰু আজিৰ মিউজিকেল যিবিলাক ভিডিঅ' বা ইনষ্টাগ্ৰামৰ যিটো ভিডিঅ' আপোনালোকে চাব, আপোনালোকে মাসুমক বিচাৰি পাব তাৰ মাজত, যে মাসুমৰ প্ৰতিভাক আপোনালোকে আকৌ নকৈ আৱিষ্কাৰ কৰিব। গতিকে এই ভিডিঅ'টোৰ মাজেৰে মাসুমৰ শিল্পী সত্তাৰ উত্তৰোত্তৰ পুনৰ কামনা কৰিলোঁ।